13 নৱেম্বৰত বঙাইগাঁও সমষ্টিৰ উপনিৰ্বাচন আৰু এই সমষ্টিটোত এইবেলি অসম গণ পৰিষদ বিজেপি আৰু ইউপিপিএলৰ তিনিটা দলৰ যি মিত্ৰজোঁট সেই তিনিটা দলৰ মিত্ৰজোঁটৰ তৰফৰ পৰা দীপ্তিময়ী চৌধুৰীক প্ৰক্ষেপ কৰা হৈছে আৰু দীপ্তিময়ী চৌধুৰীৰ পৰা পোনপটীয়াকৈ জানিব বিচাৰিম যে বেছিদিন নাই আৰু 13 তাৰিখলৈকে কেনেকুৱা প্ৰিপেৰেশ্যন প্ৰিপেৰেশ্যন আমি য'তে গৈছোঁ তাতে জনতাৰ পৰা মানে সঁহাৰি পাইছোঁ সকলে মানে উৎফুল্লিত হৈ আছে অসম গণ পৰিষদৰ সমৰ্থনত আছে আপুনি মাত্ৰ 1.5 বছৰহে পাব যদি ৰাইজে নিৰ্বাচিত কৰি পঠায় এই 1.5 বছৰত কি কি কাম কৰাৰ এটা পৰিকল্পনা লৈছে মই এতিয়াই কি কাম কৰিম তাৰ কথাটো ক'ব নোৱাৰোঁ কিন্তু সময়ত আহি যাব কি কি আহি যাব সন্মুখত আহি যাব আৰু কি কি কাম কৰিব ওলাব মোৰ কাৰণে কাম সেয়াই আপোনাৰ স্বামী ফণীভূষণ চৌধুৰী 1985ৰ পৰা একেৰাহে এই সমষ্টিত 8 বাৰকৈ বিধায়ক হৈ বিধানসভাৰ মজিয়ালৈকে গৈছিল তাৰপাছত লাষ্ট নিৰ্বাচনটোত লোকসভাৰ মজিয়ালৈকে গুচি গ'ল তেওঁ আজিৰ দিনটোত এটা কথা কৈছে যে আৰু তেওঁ নেক্সট ইলেকশ্যনৰ নেখেলে সংসদীয় ৰাজনীতিৰ পৰা আঁতৰি আহিব আপোনাৰ সন্দৰ্ভতো কৈছে যে খুব সম্ভৱ আপোনাৰ এইটোৱে প্ৰথম আৰু এইটোৱেই শেষ নিৰ্বাচন বুলিবলৈ কৈছে আচলতে গোটেই কথাখিনি আপোনালোকে দুয়োগৰাকীয়ে কথা চথা পাতি এনেধৰণৰ সিদ্ধান্ত লৈছে নেকি কথা পাতি কৰা নাই এনেকুৱা ভাবিছে আৰু মানে আমাৰ হ'ল আৰু ৰাইজৰ কাম কৰা এনেকৈ হয়তো তেখেতে ভাবিছে মই এতিয়ালৈকে একো কোৱা নাই এইটো নিৰ্বাচনৰ পাছত আৰু নিৰ্বাচন আপুনি প্ৰতিদ্বন্দ্বিতা কৰিব মই আজিৰ দিনটোত ক'ব নোৱাৰোঁ মোৰ এতিয়া জনপ্ৰিয়তাৰ ওপৰত কথাটো নিৰ্ভৰ কৰিব মই ৰাইজৰ কিমান সেৱা আগবঢ়াব পাৰোঁ যদি ৰাইজে মোক আৰু বিচাৰে তেতিয়াহ'লে হয়তো আৰু কৰিব কৰিম আৰু যদি মোক ৰাইজে নিবিচাৰে মই যদি ব্যৰ্থ হওঁ ৰাইজৰ কাম কাজ কৰাত তেতিয়া মই নিশ্চয় পিছুৱাই যাব লাগিব সেইটোৱে কথা আপোনাৰ স্বামীৰতো আপুনি ইমান বছৰে দেখিলেই যে যেতিয়াই তেতিয়াই য'তে ত'তে তেওঁ ৰাইজৰ হৈ দিনে ৰাতিয়ে ঘূৰি আছিল ৰাইজে বিচাৰিলে যিকোনো মুহূৰ্তত আপুনি সময়ত গৈ উপস্থিত হ'ব পাৰিবনে আপোনাৰ স্বামীৰ নিচিনাকৈ কাম কৰিব পাৰিবনে চেষ্টা কৰিব লাগিব ৰাইজে বিচাৰিলে মই যাবৰ কাৰণে চেষ্টা কৰিব লাগিব আৰু চেষ্টা কৰাটো উচিত যিহেতু ৰাইজে ভোট দি জিকাই এজন প্ৰাৰ্থীক তেওঁ বহুত আশা বহুত সপোন দেখি ৰাইজে এজন প্ৰাৰ্থী জিকাই নিয়ে গতিকে তেখেতসকলৰ আশা আকাংক্ষা পূৰণ কৰাৰ কাৰণে যিহেতু জনপ্ৰতিনিধিৰ দায়িত্ব গতিকে সেইটো পালন কৰাটো নিশ্চয় উচিত 1,82,000তকৈ বেছি ভোট আছে বঙাইগাঁও সমষ্টিটোত এইবুলি আপোনাৰ এইকেইদিনত আপুনি যি ঘূৰিছে সমষ্টিটোত 1,82,000ৰ ভিতৰত কিমানমান আপোনাৰ পক্ষলৈ আহিব বুলি আপুনি এটা ধাৰণা কৰিছে চাওঁ আমি আগৰবাৰ অসম গণ পৰিষদ মানে আমাৰ মিত্ৰজোঁটটো তিনিটা দলেই আছোঁ আমি ভাৰতীয় জনতা পাৰ্টি অসম গণ পৰিষদ আৰু ইউ পি পি এল তিনিটা আমি একেলগে আছোঁ গতিকে আগৰবাৰতকৈ এইবাৰ অলপ বেছি পাব লাগে সেইটোৱে মানে 21ৰ বিধানসভাৰ নিৰ্বাচনতকৈ এই উপ নিৰ্বাচনত বেছি পাব অলপ বেছি পোৱা যেন লাগিছে কিন্তু ৰাইজৰ যথেষ্ট সঁহাৰি আছে আমাৰ প্ৰতি এনেকুৱা মানে ৰাইজৰ উপস্থিতিবিলাক দেখিয়ে ভাবিছোঁ আৰু আপোনাৰ প্ৰতিদ্বন্দ্বী হিচাপে কংগ্ৰেছৰ অৱসৰপ্ৰাপ্ত আই পি এছ বজেনজিৎ সিনহাক প্ৰক্ষেপ কৰিছে কংগ্ৰেছৰ তৰফৰ পৰা কিমানখিনি প্ৰতিদ্বন্দ্বিতা হ'ব বুলি আপুনি ভাবিছে তেখেতৰ লগত প্ৰতিদ্বন্দ্বিতা হ'ব কিন্তু আমাতকৈ বহুত পিছত থাকিব তেখেতে এতিয়া ক'ব নোৱাৰোঁ এতিয়া আমি ক'ব নোৱাৰোঁ এইটো ৰাইজৰ ওপৰতে নিৰ্ভৰ কৰিব আমি তেওঁ পিছত থাকিব এইটোৱে ভাবিছোঁ আপোনাক অতিক্ৰম কৰিব নোৱাৰে পুৰা আত্মবিশ্বাস আছে কিয়নো মানে জনসাধাৰণৰ যিটো সঁহাৰি ৰাইজৰ উপস্থিতি প্ৰত্যেকখন মিটিঙত যেনেকুৱা ৰাইজৰ উপস্থিতি উপস্থিতিহে মানে কথাটো আনে জনপ্ৰিয়তাৰ কথাটো গতিকে মই ভাবিছোঁ আৰু ৰাইজৰ উপস্থিতি যিহেতু আছে গতিকে ভাবিছোঁ আৰু তেওঁলোকৰ সমৰ্থন পাম ৰাইজৰ ধন্যবাদ এয়া আছিল দীপ্তিময়ী চৌধুৰী অসম গণ পৰিষদৰ প্ৰাৰ্থী এন ডি এৰ প্ৰাৰ্থী 13 নৱেম্বৰলৈকে মাজত কেইটামান দিন থকাৰ মুহূৰ্ততে তেওঁ আত্মবিশ্বাসী যে ৰাইজে তেওঁক আঁকোৱালি ল'ব আৰু ৰাইজৰ হৈ তেওঁৰ স্বামী ফণীভূষণ চৌধুৰীৰ দৰে কাম কৰি যাব আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই News18 এপ